কম হব নে চাওচোন আহ মাতে ঐ লগৰি টকাৰ হৰু হৰু মাক হে টকাৰ মাতে শুনি ৰব মই নোৱাৰো ৰব মই নোৱাৰো এৰি যাওঁ ভোকৰে ভাত হে চেনি দামে মণি দামে ও মেরে আই বান্ধি লো
নু বনাইছিলা বাড়িরে বাই খানি করি যদি মরম না তুমি হাই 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 মুছে নাই কি হাই মুছে নাই কি একে লয়া খাদিছিলা আশা দি নিরসা করি জিলিপ কই ঢাপলিকা চড়াইয়ে জিলিপ জিলিপ কই ঢাপে ঢাপে চড়িলে জিলিপ জিলিপ কই ঢাপনে গজালি জিলিপ জিলিপ কই খাই হে গিলিপ গিলিপ কই আমারে নাচনি গিলিপ গিলিপ কই নাচিবলৈ ধরিলে গিলিপ গিলিপ কই চাহাবলৈ নকরে গিলিপ গিলিপ কই ভয় হে গিলি গিলি কই আমারে নাচনি গিলি গিলি কই নাচিবলৈ ধরিলে গিলি গিলি কই চাহাবলৈ নকরে গিলি গিলি কই ভয় হে মোরে লগরি ও হালি জালি টুকনি ঘরে লগরি ও কুলি মাতর বিননি ভাঙে লগরি ও টকার মাতে কলি যা টকার মাতে কলি যা খায় মোরে লগরি ও সতে গয়ে গয়ে মোরে লগরি ও বহাগে পালেহি মোরে লগরি ও ফুলিলে ভেবেলি ফুলিলে ভেবেলি লতা মোরে লগরি ও কই নু কই থাকিলে মোরে লগরি ও উরকে নপরে মোরে লগরি ও করে গরু হিসাব করো ও মানু হিসাব করুইজন বছর বছর করি কেনে গো হিসাব করিম এ ভাত খাবলৈ মন দেহি ও তোরলৈ যিমানে মরম সরিলে কাঙ্গুলিকা সরাই যা কাঙ্গুলিকা সরাই
এই অন্তিম প্ৰতিযোগী দলটি বাৰু শ্ৰেষ্ঠ প্ৰতিযোগী দল হ'ব পাৰিবনে সেয়া জানিবলৈ আমি বিচাৰক ওচৰলৈ যাব লাগিব কিন্তু মই অলিম্পিকা বাৰ ওচৰলৈ যাব বিচাৰিছোঁ বিশেষ একো নকওঁ এটাই কওঁ ধৈৰ্য ধৰা ফলাফল কি হ'ব নাজানো আমি ভৱেন দালৈ যাব বিচাৰিম ভাল হৈছে আৰু ভাল হ'ব আমাৰ তিনিওজনৰ ফালৰ পৰা তোমালোকলৈ বহুত বহুত শুভেচ্ছা জনাইছোঁ ফলাফল সময়ে ক'ব সঞ্জীৱ দা পৰিৱেশন সুন্দৰভাৱে আপোনালোকে কৰিছে উপস্থাপনটো খুব সুন্দৰ হৈছে চাওঁ কি হয় উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ সকলোৰে ধন্যবাদ মোৰ দৃষ্টিততো তিনিওটা দল সমপৰ্যায়ত আছে আৰু খুব সুন্দৰ প্ৰতিযোগিতা হৈছে ইয়াৰ মাজৰ পৰা এটা বিজয়ী দল ঘোষণা কৰাটো বিচাৰকসকলৰ বাবে যথেষ্ট কঠিন হ'ব আৰু কঠিন হ'ব যেতিয়া অকণমান সময়ো লাগিব বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে ৰং বসন্ত উৎসৱ 2021 পাৱাৰ্ড বাই চিক্ৰেট টেম্পটেশ্যন কো পাৰ্ট বাই ফৰ্ড গ' ফাৰ্ডাৰ আহি আহি আমি আজি শেষৰ পৰ্যায় পাইছোঁহি অৱশেষত ৰং বসন্ত উৎসৱ 2021ত এই বিশেষ শিতান যাৰ নাম হৈছে শ্ৰেষ্ঠ জেং বিহু দল এই শিতানৰ অন্তিম তিনিটা দল চূড়ান্ত তিনিটা দল আমাৰ হাতত আছে যি তিনিওটা দলে আজিৰ এই খণ্ডত অংশগ্ৰহণ কৰিলে সুন্দৰকৈ নিজৰ অনুষ্ঠান আগবঢ়ালে আমি আপোনালোকক অতি শীঘ্ৰে জনাম আজিৰ এই শিতানৰ তৃতীয় দ্বিতীয় আৰু প্ৰথম পুৰস্কাৰ লাভ কৰা তিনিওটা দলৰ নাম গতিকে পলম নকৰি যিহেতু মোৰ হাতত ৰিজাল্ট শ্বীটখন আছে মই নামসমূহ ঘোষণা কৰোঁ প্ৰথমতে মই আমাৰ বিচাৰকক মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ এই শিতানৰ পুৰস্কাৰ আগবঢ়াবৰ বাবে আমাৰ মাজত সকলো মহিলাৰ দাবী বুলিয়েই ক'ব লাগিব আমাৰ নাচনীসকলৰ দাবীত মঞ্চলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ জনপ্ৰিয় নৃত্যশিল্পী অভিনেত্ৰী অলিম্পিকা ভূঞাক আচলতে এতিয়া মোৰো সমানেই ভয় লাগিছে অলিম্পিকা বা কাৰণ তিনিওটা দলে যথেষ্ট কেনে আছিল বাৰু অকণমান ছাছপেঞ্চত থাকক কিন্তু সকলো সমান দেই কেতিয়াও ক'ব নোৱাৰো আপোনালোকে প্ৰথম আপোনালোকে দ্বিতীয় আপোনালোকে তৃতীয় বুলি সকলো সুন্দৰ আৰু খুব সুন্দৰকৈ আমি জেং বিহু উপভোগ কৰিলোঁ প্ৰথম স্থান দখল কৰিছে ধেমাজিৰ কাচিজো জেং বিহু দলে শ্ৰেষ্ঠ দল ধেমাজিৰ কাচিজো জেং বিহু দল 1,00,000 টকাৰ এখন চেক SBI তৰফৰ পৰা প্ৰিয় দৰ্শক এয়া আছিল আজিৰ ফলাফল ইতিমধ্যে আপোনালোকে গম পালে ধেমাজিৰ কাচিজুন জেং বিহু দলে লাভ কৰিলে শীৰ্ষস্থান আৰু লগে লগে যোৰহাট আৰু গোলাঘাটৰ দুয়োটা দললৈকে শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ এতিয়া আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ আমাৰ মৰমৰ অলিম্পিকা বাক এপাক নচোৱাবলৈ